নমস্কাৰ বন্ধুসকল, মিউজিক মিক্সলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আপোনালোকক বাঁহীৰ টিউটৰিয়েল দিবলৈ চেষ্টা কৰি আছোঁ। আজি আপোনালোকৰ ওচৰত মই 3 নম্বৰ যিটো ভাগ, তাৰে টিউটৰিয়েলটো আগবঢ়াইছোঁ। টিউটৰিয়েল মানে আপোনালোকে আচলতে শিক্ষক বা কিবা বুলি ধৰি ল'ব নালাগে। মই জাষ্ট আপোনালোকক সহায় কৰিছোঁ যদি শিকিব বিচাৰে। মই বহুত কিবা কিবি জনাও নহয়, মই যিখিনি পাইছোঁ আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিছোঁ। আগলৈ বিভিন্ন ধৰণৰ টিউটৰিয়েল বা আপোনালোকে বিচৰা ধৰণে মই দিবলৈ চেষ্টা কৰিম। গতিকে আহক, আজিৰ 3 নম্বৰ ভাগ বৰ্তমান অলংকাৰৰ মই কেইটামান প্ৰেক্টিচ দি আছোঁ। গতিকে অলংকাৰ 3 নম্বৰ ভাগত কি কি অলংকাৰ আছে আমি সেইকেইটা চাই লওঁ, সেইকেইটা প্ৰেক্টিচ কৰিব। আহক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। আগৰ ভিডিঅ'ত আমি 3টা অলংকাৰ বজাইছিলোঁ, আজি 4 নম্বৰ অলংকাৰটো বজাইছোঁ। আৰোহণ সা রে গা মা, রে গা মা পা, গা মা পা ধা নি, মা পা ধা নি, পা ধা নি সা। উবরহন সা নি ধা পা মা, ধা পা মা গা, পা মা গা রে, মা গা রে সা বজাইছো। এতিয়া 5 নম্বৰ অলংকাৰ হৈছে আৰোহণ সা রে গা মা পা, রে গা মা পা ধা, গা মা পা ধা নি, মা পা ধা নি সা। অৱৰোহণ হ'ব সা নি ধা পা মা, নি ধা পা মা গা, ধা পা মা গা রে, পা মা গা রে সা বজাইছোঁ। আৰোহণ আছিলে 5 নম্বৰ। এইবাৰ আমি 6 নম্বৰলৈ আহিছোঁ। 6 নম্বৰৰ আৰোহণ হৈছে সা রে গা মা, সা সা, রে গা মা পা রে রে, গা মা পা ধা গা গা, মা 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 পা ধা নি সা সা। ওপৰ সা অৱৰোহণ সা নি ধা পা সা, সা নি ধা পা সা সা, নি ধা পা ধা মিনি, নি ধা পা মা নি নি, ধা পা মা গা ধা ধা, পা মা গা রে সা সা বজাইছো। আকৌ এবাৰ বজাই দিছোঁ।
এইকেইটা। আকৌ আৰু বহুত অলংকাৰ আছে, এইবোৰ আপোনালোকে শিকি ল'লে আপোনাৰ আঙুলি স্পীড আহিব, গতিকে শিকি লওক। আকৌ এটা 6 নম্বৰ এটা অন্য এটা আমি অলংকাৰ বজাইছোঁ, চাই লওক। আৰোহণ হৈছে চা গা ৰে চা, ৰে মা গা ৰে, গা পা মা গা, মা ধা পা মা, পা নি ধা পা, ধা চা নি ধা, নি ৰে চা নি, চা গা ৰে চা। আৰোহণটো বজাই দিছোঁ। সা নি ধা সা নি পা ধা নি ধা মা পা ধা পা গা মা পা মা রে গা সা মা রে গা মা গা সা রে গা রে নি সা রে সা ধা নি সা। আকৌ পিছৰ ভিডিঅ'ত আমি বেলেগ বেলেগ অলংকাৰ শিকিম। আজিলৈ এইকেইটা অলংকাৰ বজালোঁ, প্ৰেক্টিচ কৰিব, ভিডিঅ'টো পোষ্ট কৰি আপোনালোকে ভালকৈ চাই ল'ব কেনেকৈ বজাইছোঁ। তাৰপিছত প্ৰেক্টিচ কৰিব, খুব প্ৰেক্টিচ কৰক, বেছিকৈ যেতিয়া বহুত প্ৰেক্টিচ কৰিব তেতিয়া আপোনাৰ আঙুলি স্পীড আহিব, শব্দবোৰ শুৱলা হ'ব, স্বৰগম যিমানেই প্ৰেক্টিচ কৰে সিমানেই ভাল। ঠিক আছে, ধন্যবাদ, আজিলৈ এইখিনিয়ে।